গুড মৰ্ণিং। ইয়াৰ ৰাতি পুৱাই পুৱাই একদম ৰেডি শ্বেডি হৈ ওলাইছোঁ আৰু হাজবেণ্ডো ৰেডি। তো আমি যাব এঠাইত ফুৰিবলৈ যাবলৈ ওলাইছোঁ। এয়া আমাৰ বেগো ৰেডি আৰু আমি বহুত দিনৰ পৰা যাম যাম বুলিকে ভাবি আছিলোঁ, পিছে কিবা কিবি কাৰণত যোৱা নহ'ল। তো ফাইনেলি আমি ডেট ফিক্স কৰিলোঁ যাবলৈ বুলি। আৰু আমি পিছে অকলে নহয় দেই, এয়া মোৰ ননদজনী আৰু আমাৰ জোঁৱাই। তো ফাইনেলি আমি গাড়ীত উঠিলোঁ। অ' পিছে ৰ'ব, আমাৰ লগত যাব আছে আৰু এজন, এয়া হ'ল মোৰ দেৱৰ। মোৰ আমাৰ লগত মোৰ দেৱৰ এজন গৈ আছে। আৰু এয়া চাওকচোন, আমাৰ জাৰ্ণি আৰম্ভ হ'ল আৰু সূৰ্য দেৱতা লাহে লাহে ওলাবলৈ ধৰিলে। তো ফাইনেলি আমাৰ জাৰ্ণিটো আৰম্ভ হ'ল। তো হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু মোৰ খবৰটো মজা। মই তিলোত্তমা আৰু মোৰ ইউটিউব চেনেল তিলোত্তমাৰ দুনিয়ালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি ইয়াত আহি পালোঁ ৰাজাপাৰা, এখন হোটেলত সোমালোঁ যিহেতু আমি ৰাতিপুৱা চাহ খাই ওলাইছিলোঁ। আৰু চবে আমি ইয়াত ভাত খাবলৈ হোটেলখনত সোমালোঁ আৰু চবে খালে, কোনোবাই নিৰামিষ খালে আৰু কোনোবাই পোক খালে। তো তেনেকৈ খাই বৈ এয়া আমাৰ খোৱা শেষ, আকৌ আমাৰ জাৰ্ণি আৰম্ভ হ'ল। আৰু এয়া আমি গুৱাহাটী পাৰ হৈছোঁ আৰু। আৰু এয়া আহি আহি পালোঁ আমি যোৰাবাট। আৰু ইফালে হাজবেণ্ডক চাওকচোন, ইমানে টোপনি, মানে ৰাতিপুৱাই উঠি অহাৰ কাৰণে ইমানে টোপনি লাগিছে। চাওকচোন গাড়ীত বহি বহি টোপনিয়ে মাৰি আছে। আৰু এয়া আমি গৈয়ে আছোঁ আৰু আমাৰ শ্বিলঙৰ একা বেকা বাটৰ জাৰ্ণি আৰম্ভ হৈ গৈছে। আৰু ফাইনেলি আমি এখন টোল গেট পালোঁ, যিখন আমাৰ ফাৰ্ষ্ট টোল গেট আছিল আমাৰ জাৰ্ণিটো। আৰু আমাৰ শ্বিলঙৰ একা বেকা বাটৰ এয়া জাৰ্ণি, গৈয়ে আছোঁ। বড়া পানি আর ইহা পার লেঙ্গে হাম চাই কে মজা। আর ইয়ে হ্যাঁ চাই কে দোকান, রাস্তে মে হাম গাড়ি লিয়ে চাই পিনে কে লিয়ে রুকে হ্যাঁ। আর ইয়ে হ্যাঁ চাই, সাথ মে হ্যাঁ বিস্কিট আর চা। আপ হাম সব লোক চাই পিয়েঙ্গে, ইয়ে রহা বিস্কিট। আর ইয়ে সব লোক কুছ কুছ খা রহে হ্যাঁ। আর ইয়ে হ্যাঁ মেরা দেবর জি, আর মে উসকো পুছ রহি হু ইসকে বাদ হাম কহাঁ যায়েঙ্গে। আর ইয়ে হ্যাঁ মেরি ননদ জি, জো ইহা পার আকে পহলে পহলে লে রহি হ্যাঁ ফুটকা কি মজা। আর ইয়ে হ্যাঁ আমার জামাই বাবু, জো লে রহি হ্যাঁ তামোল পান কি মজা। আৰু এতিয়া আহি পালোঁ আমি এয়া আমাৰ জাৰ্ণিৰ, য'ত আমি ফুৰিবলৈ গৈ আছোঁ তাৰে প্ৰথমটো ভিউ পইণ্ট। এয়া চাওকচোন কি ধুনীয়া লাগিছে চাৰিওফালে পৰিৱেশটো, ইমান ধুনীয়া দূৰত চাওকচোন, কুঁৱলি কুঁৱলি হৈ আছে অলপ, বহুত ভাল লাগিছে এয়া। আৰু ইয়াৰে পৰা আকৌ আমাৰ জাৰ্ণি আৰম্ভ হ'ব।
তাৰ পিছতে আমি এয়া আহি পালোঁ পুলিচ বজাৰ। আৰু এয়া পুলিচ বজাৰখন দিনৰ পৰিৱেশ। আমি আহোঁতে আহোঁতে আবেলি হৈ গ'ল পুলিচ বজাৰখন শ্বিলং। এয়া আই লাভ শ্বিলং। তো আমি গৈ আছিলোঁ, ভাবিলোঁ পুলিচ বজাৰখনত অলপমান ৰখি দিওঁ। আৰু এয়া পুলিচ বজাৰৰ ভিতৰত সোমালোঁ অলপ। চাৰিওফালে এয়া পুলিচ বজাৰৰ পৰিৱেশ, আবেলি পৰিৱেশ। তো আমি নেক্সট পিছত ভালকৈ বজাৰ কৰিবলৈ আহিম পুলিচ বজাৰত। তো আজি গৈ আছিলোঁ, সেইকাৰণে অলপ ৰখি দিলোঁ। তাৰপিছতে আকৌ আমি যাবলৈ ওলালোঁ এয়া শ্বিলঙৰ একা বেকা বাটবোৰ পাৰ কৰি। পিছে একা বেকা বাট হ'লেও বহুতে ভাল লাগে, জাৰ্ণিটো বহুত ভাল লাগিল। ৰাস্তাবোৰ, এয়া পাহাৰবোৰ চাই কিবা এটা ভাল লাগি যায়। আমাৰ ৰুমটো হ'লে ইফালে, আৰু এয়া চাওক চাৰিওফালে পাহাৰ পাহাৰ পাহাৰ। আমি পাহাৰৰ মাজত, মৰ্ণিং। আৰু এয়া হ'ল শ্বিলঙত আজি ৰাতিপুৱা। এয়া ফ্ৰেছ হৈ লওঁ, গা পা ধুই লওঁ, আৰু তাৰপিছতে বেলেগ জেগাত ফুৰিবলৈ যাম। তো ভিডিঅ'বোৰ চাই থাকিব, কৈ যাওক।